Dolisa. সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া স্কডা কুশক চুজ হোৱাট ৰিয়েলি মেটাৰ্ছ হকিন্স প্ৰেছাৰ কুকাৰ জ্বৰ নেকি কালি আমি বহু ৰাতিলৈকে কথা পাতিলোঁ যে সেইকাৰণে অলপ দুৰ্বল লাগিছে চাগে পেহী ৰ'বচোন সময়মতে মেডিচিন নাখালে বিভিন্ন ধৰণৰ প্ৰব্লেম হ'ব পাৰে আমি এইটো বিষয়ত অলপ চকু ৰাখিব লাগিব আৰু বেছি অসুবিধা পালে ডাক্তৰক জনাবলৈ কৈছে পেহীয়ে এতিয়াও কথাবোৰ উলিয়াবলৈ ট্ৰাই কৰিয়ে আছে পেহীয়েনো কিয় একেটা কথাতে লাগি আছে আপোনালোক মই নৈৰ আইতাক ই মোমায়েক অ মিতিৰৰ মানুহ যক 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 ভিতৰলৈ যাওক বিয়া এখন পতাৰ আগতে ছোৱালীজনীৰ চৈধ্য গোষ্ঠী চাই আমাৰ আকৌ ছোৱালীজনীৰ বিষয়ে জানিবই নিবিচাৰে মোৰ মতে ছোৱালীঘৰৰ মানুহে কিবা যাদু টোনাহে কৰিলে নেকি আজিৰ দিনতো আপুনি এইবোৰ কথা বিশ্বাস কৰেনে কৰিব লাগিব তুমি যদি ভগৱান বিশ্বাস কৰা তেনেহ'লে এইবোৰো বিশ্বাস কৰিব লাগিব বাৰু এতিয়া এইবোৰ বাদ দিয়ক পেহি বাহিৰলৈ আহক নহ'লে আপুনি বেয়া পাই থকাটো প্ৰমাণ হৈ পৰিব তুমি যোৱাচোন পাহি ক'ত আছে চাই আহাগত যদি বাহিৰত আছে মই আকৌ এবাৰ ট্ৰাই কৰি চাম এতিয়া এইবোৰ বাদ দিয়কচোন পেহী মই তোমাক যিটো কৈছোঁ তুমি সেইটো কৰা হ'ব বাৰু দিদি বাহিৰত ইমান হুলস্থুল ভিতৰত দেখোন অকণো উমঘামেই নাই মোৰ কিন্তু এতিয়াও ভয় লাগি আছে বাৰে বাৰে কিবা সেই ৰুণুৱে কোৱা কথাটোহে মনলৈ আহি আছে সেইবোৰ কথা এতিয়া মনলৈ নানিবিচোন তেনেকুৱা উদ্দেশ্যে আমাক ইয়ালৈ মতা হলে এনেকৈ ইয়াত আমদালি আহি বিয়া আয়োজন কৰিলেহেঁতেন নেকি আৰে আইতা আইতা আপোনালোক কেতিয়া আহিলে এই অলপ আগতে হ'ব হ'ব ইয়াতে বহি আছে যে ভিতৰলৈ আহক হ'ব ইয়াতে হ'ব নৈ ক'ত ৰুমতে আছে অকণমান ৰেষ্ট লৈছে বহকচোন বহক দেই মই আহি আছো বহকচোন পাহি ক'ত দুৱাৰ মুখত নৈৰ আইতাক আহিছে কথা পাতি আছে ঠিক আছে তুমি অকণমান তলতে তেওঁলোকক ৰখাই থোৱা ঠিক আছে নৈ নৈ আইতা তুমি অকলে আহিলা মোমায়ে ৰৈ আহিছে আইতা ৰৈ আছে যে বহক আকৌ মাকো কিবা কামত লাগি আছে তেওঁক এবাৰ লগ কৰি আহো আগতে নাতিনীৰ লগত ভালকে কথা বতৰা পাতি লওকচোন তাৰপিছত বাকীবোৰৰ লগত কথা পাতিব মই মাক খবৰটো দিয়া হ'ব ঠিক আছে বহাচোন মামা আপুনি কেতিয়া পালেহি দহ মিনিটমান হ'ল আইতা বৈৰাই নৈ ওচৰলৈ লৈ গৈছে আৰু মামী তেওঁ আহিব নোৱাৰিলে নহয় এটা দিনৰ কাৰণেহে লৈ আহিব পাৰিলেহেঁতেন খেতি বতৰ নহয় জানো গোটেইকেইটা আহিবলৈ হ'লে দুনীয়া গৰুৱে এই দিনতে কঠীয়া খাই তহিলং কৰিব নহয় পেহী এখেত নৈৰ মোমাই সকলো ব্যস্ত ভালকৈ কথা এষাৰ পাতিবলৈ কাৰো সময় নোহোৱা হৈছে গম পাইছো এদিনতে বিয়াখন পতাটো কম সহজ কথা নহয় নহয় অ কুণাল তোমাৰ বাইকখন অকণমান আঁতৰাই দিয়াচোন নহলে এই বস্তুবিলাক থবলৈ বৰ অসুবিধা হৈছে ঠিক আছে মই গৈ আছো আহা দেই দেৰি নকৰিবা যোৱা যোৱা মই ইয়াতে অকণমান বহিছো নালাগে আপুনি মোৰ ৰুমলৈকে আহক মোক হাতকেইটা ধুই আপুনি অকণমান ৰেষ্ট ল'ব এই মোনাটো লোৱাচোন মামীয়ে এই কিবা কিবি পাচলি অলপ ঘৰৰ পৰা দি পঠিয়াইছে বলা আহক সঁচা কথা কচোন তেওঁলোকে তোক একো সোধা নাইনে নাই সোধা হৈ যোৱা কথাবোৰ আলোচনা কৰিবলৈ মায়ে মানাহী কৰিছে
মোৰ কিন্তু বিশ্বাস হোৱা নাই। মই মিছা কথা কোৱা নাই আইতা। তেওঁলোকে সঁচাকৈ এইবোৰ কথা সুধিব খোজা নাই। তেওঁলোকে জানিব নিবিচাৰিলেও কথাবোৰ জনোৱাটো তোৰ আৰু কুণালৰ কৰ্তব্য আছিল। এইবোৰ লুকুৱাই ৰখা কথা নহয় কুণাল, তাইৰ চিকিৎসাৰ কথা আছে। সপ্তাহত এদিনকৈ তাইক ডাক্তৰৰ ওচৰলৈ নিব লাগে। আজি চাৰিদিন হলেই, দুদিনৰ পাছত যদি তাই ডাক্তৰৰ ওচৰলৈ নিনিয়ে। আপুনি চিন্তা নকৰিব এটা, মই ডাক্তৰৰ ওচৰলৈ নিমেই, তাইক মই সুস্থ কৰি তুলিম। কিন্তু ঘৰত নজনোৱাকৈ? ঘৰত মই জনাম, মাত্ৰ আজিৰ কামখিনি হৈ যাবলৈ দিয়ক। তুমি বুজা নাই কুণাল, পাছত তেওঁলোকে গম পালে নৈক আমি তোমালৈ বুদ্ধি কৰি বিয়া দিয়া বুলি ভাবিব। নৈক আপোনালোকে বিয়া দিব খোজা নাই, মইহে নৈক জোৰ কৰি বিয়া কৰাইছো, আৰু সেই কথাটো মাহঁতে জানে। গতিকে আপুনি এইবোৰ চিন্তা কৰাটো বাদ দিয়ক, মায়ে আপোনাক বিচাৰিছে, আহক। নৈ, গাটো এতিয়া কেনে? ৰাতিপুৱাহে অলপ গা বেয়া কৰিছিল আইতা, এতিয়া ঠিকে আছে। এইখিনিতে থলে ভাল হ'ব নেকি? অ কি চাই আছা? অহ নহয় নহয়, এই গা ধোৱা পৰ্বটো এইখিনিতে কৰিলে বেয়া হ'ব নেকি বাৰু? বেয়া নহ'ব, পানীৰ সুবিধাটোও আছে দেখোন। অ, পানীৰ কথা কোৱাতহে মোৰ মনত পৰিল। এ, পানী তোলা পৰ্বটো নহ'বই চাগে। নহ'লে কেনেকে হ'ব? আৰে, টেপৰ পৰা পানী আনি হলেও আমি নিয়ম নীতিখিনি কৰিবই লাগিব। মুঠৰ ওপৰত ফূৰ্তি তামচাই লাগিব। হৈছেগৈনে বাৰু? অ, আহিলে। অ, এই পাতি দেখিলা মাত কাটকচোন। অ, হ'ব হ'ব। ঐ, ইয়াত ছোৱালীৰ বাবেহে হ'ব, দৰাৰ কাৰণে ক'ত হ'ব? অ, দৰাৰ বাবেও লাগিব নেকি? অ, লাগিবতো, দুয়োজনৰ কাৰণে বেলেগ বেলেগকৈ বেহ সাজিব লাগিব। এ, একেটাতে হ'ব দিয়ক। কিয় হ'ব? নিয়মৰ কথা আছে, ছোৱালীজনীক যদি ইয়াত গা ধুৱাই তেনেহলে দৰা ঘৰৰ সিটো পাৰে। হ'ব দিয়ক, সেইফালে এটা সাজু কৰি দিম বাৰু, আগতে এইটো ঠিক কৰি লওঁচোন। অ, অ, দুনৰী এটা লাগিব নহয়। অ, মই দুনৰীটো আনোগৈ, তুমি মাহ হালধিখিনি যোগাৰ কৰা। ঠিক আছে, ঠিক আছে। ঐ জুৰি, মাহ হালধিখিনি লৈ আছোন। হেৰি হেৰি কৰকচোন, এইখিনি অলপ পৰিষ্কাৰ কৰি দিয়কচোন। অ, কৰি দিম, কৰি দিম, কৰি দিম। এইখিনি ইয়াতে পাতি দিওঁ নেকি? অ, তোমাৰ লগত মেঘাও থাকিব নহয়, আন কাৰোবাক কোৱা নেকি? সেইটো কাম ময়ে কৰিব পাৰিম। আমি মৰল সজাৰ কথা কৈছো। গম পাওঁ, শুনিলো, সেইকাৰণেহে কথাটো কৈছো। বৌ, অ খুৰী, মাহ হালধিখিনি ক'ত আছে, নিবলৈ আহিছো। ৰ'বা, পাহি পাহি, অ মা, এইখিনি পিচি থৈছো, লোৱা। কম হ'ব নেকি? আৰু অলপ আছে, মই পিচি থ'ম। ঠিক আছে। পাহি, মৰলটো সাজিব লাগিছিল নহয়। মই কোনফালে কৰিম মা, এইফালে দৰা কইনা নোৱাৰ যোগাৰ হোৱাই নাই, আকৌ মৰলটো। হ'ব দিয়া, তুমি আগতে সেইখিনি কামকে কৰি লোৱা। ঠিক আছে। পাহি, অ মা, ফোনে মৰলটো সজাব পাৰিব নহয়? সুধি চাব লাগিব ৰ'ব। যোৱাচোন সোধাগে, আৰু তুমি মেঘাকো ক'বা, দুইজনীয়ে একেলগে লগ লাগি মৰলটো সাজক। ঠিক আছে দিয়ক। অ, আহক আহক, মই আপোনাৰ কথা সুধিয়ে আছিলো। বিয়া হিচাপে পতা হলে ভাল আছিলে জানেনে? এতিয়া যিমানখিনিহে যোগাৰ কৰিবলগীয়া হৈছে, বিয়াখনতো চাগে সিমানখিনিয়ে যোগাৰ কৰিব লাগিব। আপোনালোকৰ ওচৰত নিজকে বৰ অপৰাধী যেন লাগি আছে। সকলোবোৰ কথা যেতিয়া সহজভাৱে লৈছোৱে আমি, আপুনিনো মিছাতে ইমান চিন্তা কৰি কেলে আছে? আপোনালোকে এতিয়াও চাগে আগৰ কথাবোৰ জনা নাই। এতিয়া আৰু আমাৰ সেইবোৰ কথা জনাৰ ইচ্ছাও নাই। এটা ডাঙৰ দুৰ্ঘটনা বুলি আমি সকলোৱে সেইটো পাহৰি যাবলৈ চেষ্টা কৰিছো। তথাপিও আপোনালোকে কথাবোৰ জনাটো দৰকাৰ। কথাবোৰ মই তেনেধৰণে নাভাবোঁ। জানো, নৈ জীৱনত কিবা এটা ডাঙৰ ঘটনা ঘটি গৈছে, কিন্তু সেই ঘটনাটো লৈ আমি ভাবিবলৈ হ'লে হয়তো তাইৰ প্ৰতিও আমাৰ ধাৰণাটো সলনি হৈ যাব, হয়তো আমাৰ আচৰণবিলাকতো তাৰ প্ৰভাৱ পৰিব, সিহঁতৰ বৈবাহিক জীৱনত আউল লাগিব, যিটো মই নিবিচাৰোঁ। আজিৰ দিনতো যে এনেকৈ চিন্তা কৰা মানুহ আছে, সঁচাকৈয়ে ভাল লাগিছে। অ', ই মোৰ ভাই। অ', নমস্কাৰ। এই ৰাম, চাওকচোন, অথনিৰ পৰা ইয়াতে আমি থিয় হৈ কথা পাতি আছো। বলক বলক, আহক বলক বলক, আহক আহক আহক।
অনত এবো বাদ দিয়া হে ডাবৰত লাগাহি মই কোন ফালে লাগিম হয়নে পাছলি কাটি কাটি মোৰ হাত বিখাই গৈছে হে তেৰি তুমি কি কথা কোৱা হে এবিলাক অকণমান চাফচিকুণ কৰি নিদিলে হ'ব জান অলপ পাছতে ইয়াতে গা ধুৱাবলৈ মানুহ আহি পাবহি বুলি অঁ এইখিনি শেষ হলে আহিবা কিন্তু অঁ হ'ব ই যাবা ৰবাক দৰা গা ধুৱাবলৈ আৰু এডোখৰ ঠাই ঠিক কৰিবলগীয়া আছে হেৰা শুনাচোন তুমি এতিয়া যোৱা তুমি গৈ সেই মাছখিনি ফ্ৰাই কৰা গৈ তাৰপিছত মই এই কামটো হোৱাৰ পিছতে গৈ আছো যোৱা আহিবা কিন্তু দেৰি নকৰিবা অঁ অঁ হ'ব হ'ব যাম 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 এইখিনি ক'ত থওঁ অঁ সেইখিনি সেই পিয়াখনতে থোৱা সেই পিয়াখনতে থোৱা অঁ বিয়াখন ভঙাৰ পিছত ঘৰখনত বহুত খেলি মেলি লাগিল কুণাল যে আকৌ আগৰ অৱস্থালৈ এনেকে ঘূৰি আহিব সেইটোতো মই আশাই কৰা নাছিলো কুণালৰ অবিহনে নৈয়ে জীৱনটো কটাব পাৰিবনে নাই মই নাজানো কিন্তু নৈৰ অবিহনে কুণালে কেতিয়াও এটা স্বাভাৱিক জীৱন কটাব নোৱাৰিব একমাত্ৰ সেইটো কাৰণতে নৈৰ বিষয়ে একো নজনাকৈ তাইৰ অতীতৰ কথাৰ একো প্ৰশ্ন নকৰাকৈ আমি এইখন ঘৰৰ বোৱাৰী কৰি আনিলোঁ এজাক ধুমুহাৰ পিছত যেন ঘৰখনলৈ শান্তি ঘূৰি আহিছে মোৰ আশা এই শান্তিবোৰ যেন সদায় থাকি যাওক এটা সুখী জীৱন কটাব পাৰিব নৈয়ে হেৰুৱা হাঁহিবোৰ উভতাই আনিব পাৰিব পৃথিৱীৰ প্ৰতিগৰাকী শাহুমাকৰ চিন্তাধাৰাবিলাক যদি আপোনাৰ নিচিনা হ'লহেঁতেন ইমানকে প্ৰশংসা নকৰিবা নহ'লে মই ফুলি একেবাৰে গপতে গংগা টোপটো হৈ যাম শুনো অঁ বৌ বাইদেউ শুনিলি নহয় এতিয়াও চিন্তা কৰা একো দৰকাৰ নাই মুঠতে উলহ মালহে বিয়াখন পাতিব লাগে ফুল চন্দন তুলসী ভৰিল নে নভৰিল ৰাধা তোমাৰ কলচী অনত বিয়ানাম জুৰিলেই দেখোন দৰা নোৱাবৰ হলেই সেইখন লৈ আহা এই আপুনি ভাল কথাখন কৈছে আৰু যি হল হল লৈ আহা লৈ আহা ৰব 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 অ আমি মৰল সজাৰ কথা কৈছো গম পাওঁ শুনিলো সেইকাৰণেহে কথাটো কৈছো আমাৰ গাঁৱত যিমান বিয়া হয় নহয় মইহে মৰল বনাওঁ সেই ৰংবিলাক ক'ত আছে বাৰু অ' ৰংটো বা ক'ত থাকিলে আপুনি তেনেকৈ ৰৈ আছে যে আহক আকৌ কইনা গা ধুৱাবৰ হ'ল কইনা ধোৱাত আমাৰ কি কাম আমি দৰাঘৰীয়া মানুহহে বাইদেউ দেখিলি কিমান আন্তৰিকতাৰে নৈ কাটৰি লৈছে ইয়াৰ পিছতো জানো তোৰ কিবা ক'বলৈ আছে নাই নৈৰ আচল কথাটো গম পালেও তেওঁলোকে যে নৈক অৱহেলা নকৰে সেই কথাটো অন্ততঃ তেওঁলোকৰ মুখত মই দেখিছো যা আকৌ সোনকালে আনগে আৰু কি আনিবলৈ আছে কোৱা দিনৰ দিনটো বজাৰে কৰি আছো আৰু একো নালাগে যা আমি ৰেডি সকলো যা যোগাৰ হৈ গ'ল এতিয়া আমি আৰম্ভ কৰিবহে লাগে আৰু আহক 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 মই চুদি এইখিনিও ৰাখা বলক বলক ৰাম কৃষ্ণ জহৰি যমুনা ৰাম কৃষ্ণ পাছলৈ নাচাবা হৰি মূৰৈ সাগৰো আহিব হাঁহি ৰাম কৃষ্ণ সাগৰো শুকাব
ৰাম কৃষ্ণ জগৰু লাগিব। পেহী, আপুনি ইয়াত এনেকৈ ৰৈ আছে যে? আহক আকৌ, কইনা গা ধুৱাবৰ হ'ল। কইনা ধোৱাত আমাৰ কি কাম? আমি দৰাঘৰীয়া মানুহহে। ইয়াত দৰাঘৰীয়া কইনাঘৰীয়া বুলি একো কথা নাই। একেখিনি মানুহে দৰাকো গা ধুৱাব লাগিব আৰু কইনাকো গা ধুৱাব লাগিব। আহক আহক। দুবৰীৰ দলিচা সহযোগ কৰিলে আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, স্কডা কুশক, চুজ ৱাট ৰিয়েলি মেটাৰ্ছ, হকিন্স প্ৰেছাৰ কুকাৰ।